Hi friends, can you call me? Aha, I am from Malaysia. My Dhiraj. Dhiraj, I am from Malaysia. I am from Malaysia. যেতিয়া আমাৰ ইন্টারভিউ আহে সেই সময় যথেষ্ট হার্ড প্র্যাকটিস কৰিবলৈ লওঁ কিন্তু তেনে ধৰণে হার্ড প্র্যাকটিস কৰাৰ ফলত কোনো পারফৰমেন্স বেছি ইনক্রিজ হোৱা দেখিবলৈ নাপায় কিন্তু এইখিনি সময়ত যদি আমি ভাল ধৰণে প্র্যাকটিস কৰো তেনে হলে আমি এটা ভাল ৰিজাল্ট দিব পাৰিম ইন্টারভিউৰ সময়ত গতিকে মই লং জাম্পৰ কথা কবলৈ কৈছো বৰ্তমান যদি লং জাম্পত আমি অক্সিজেন হিচাপে লওঁ তেতিয়া হলে কিছমান এক্সারসাইজ এইটো সময়ত যদি কৰো তেতিয়া হলে আমি আগন্তুক আহি থকা অসম পুলিশ নতুবা কমান্ডত আমি এক্সিলেন্ট মার্ক লব পাৰিম লং জাম্পত বিশেষকৈ তাৰ ওপৰত সিনাপটো আমি এক্সিলেন্ট লব পাৰো যদি ভালকৈ প্ৰেক্টিছ কৰো সিনাপৰ কথাটো বাৰু পিছত কম নতুবা মই ৰানিংৰ কথাটো পিছত কম আজি মই লং জাম্পৰ কেইটামান এক্সারসাইজ কম যেতিয়া মই খেলি আছিলোঁ সেই সময়ত মোৰ ফেভাৰেট এক্সারসাইজ যিকটা এক্সারসাইজ কৰিলে মই সঘনে ৰিজাল্ট পাইছিলোঁ সেইকেইটা এক্সারসাইজ কম এক্সারসাইজ দিম মই চাৰিটা এক্সারসাইজ দিম সেই এক্সারসাইজখিনি কৰাৰ ফলত মই যথেষ্ট ইনক্রিজ হৈছিল মোৰ লং জাম্প আৰু সেইখিনি এক্সারসাইজ মই আজি আপোনালোকক দিব বিচাৰিছোঁ আৰু এইখিনি এক্সারসাইজ যদি আপোনালোকে নিয়মীয়াকৈ কৰি থাকে সপ্তাহত দুদিন বা তিনিদিন তেনেহলে আপোনালোকে দেখিবলৈ পাব যে অতি সোনকালে আপোনাৰ লং জাম্প যথেষ্টখিনি ইনক্রিজ হ'ব বা আপুনি এক্সিলেন্ট মার্ক মাৰিব পৰা হ'ব গতিকে বলক আমি সেই ইজি একেবাৰে সহজ কিন্তু যথেষ্ট কাৰগৰ এফেক্টিভ এক্সারসাইজখিনি আমি কৰি দেখো আপোনালোকক এটা প্রথম এক্সারসাইজটো মই কৈ দেখো আপোনালোকক সেইটো কৰিবলগীয়া এক্সারসাইজ মই দেখুৱাই দিবলগীয়া নহয় তথাপিও মই অকণমান দেখুৱাই দিম ৰানৱে ৰানআপ প্ৰথম কথাটো হৈছে ৰানআপ যিখিনি আমি ৰানিং কৰোঁ লং জাম্পৰ টেকা বৰ্ডৰ পৰা বা নতুবা আমি যৰ পৰা ষ্টাৰ্ট কৰোঁ টেকা বৰ্ডলৈকে সেই ৰানিংখিনি আমি সদায় যেতিয়া আমি ৱাৰ্ম আপ হয় ৱাৰ্ম আপৰ পিছত নতুবা লাষ্টত আমি ৱৰ্ক আউট কৰাৰ পিছতো কৰিব পাৰোঁ সেই ৰানিংখিনি আমি নতুবা পাঁচটা বা ছয়টা যদি সদায় কৰোঁ এইখিনি বস্তু সদায় কৰিব পাৰিব আপোনালোকে সদায় ৰানআপটো যদি কৰোঁ তেনেহ'লে আমাৰ যথেষ্টখিনি লং জাম্পত ইনক্ৰিজ হয় মেইন পইণ্টটো হৈছে ৰানআপ ৰানআপটো আপোনালোকে যথেষ্ট গুৰুত্ব দিব আৰু সদায় পাৰিলে ছটা বা পাঁচটা ৰানআপ কৰিবলৈ চেষ্টা কৰিব যিখিনি আপুনি দৌৰে দৌৰাতে কোনো বিশেষ কথা নাই মাত্ৰ আপোনালোকে য'ৰ পৰা ষ্টাৰ্ট কৰে তাৰ পৰা আপোনালোকে স্পীডত যেতিয়া টেকআপ বৰ্ড হয় তালৈকে স্পীডত গুচি যাব আপোনালোকে সেইখিনিকে আমি ৰানআপ বুলি কওঁ তাত আপোনালোকে লং জাম্প মাৰিবলগীয়া কোনো কথা নাই আপোনালোকে স্পীডত পাৰ হৈ যাব আৰু সদায় সঘনাই সেইটো মাৰিবলৈ চেষ্টা কৰিব ধৰক মই এনেধৰণে ৰানিং ষ্টাৰ্ট কৰোঁ নতুবা এনেধৰণে কৰোঁ যেনেধৰণে কৰোঁ নতুবা ইয়াৰ পৰা ষ্টাৰ্টটো কৰিছোঁ মই ঠিক এনেকৈ আপোনালোকে ফুল স্পীডত আপোনাৰ যিখিনি স্পীড আছে আপোনাৰ শৰীৰত যিখিনি শক্তি আছে সেইখিনি শক্তিৰে ৰানআপটো পাঁচটা বা ছয়টা কৰিব ইয়াৰ ফলত ফাইদা এইটোৱে হ'ব আপোনালোকে যে আপুনি ফাউল যিটো হয় সেই ফাউলটো আপোনাৰ কমি যাব নতুবা আপোনালোকৰ স্পীড যথেষ্ট ইনক্ৰিজ হ'ব লং জাম্প যেতিয়া আপোনাৰ স্পীড ইনক্ৰিজ হ'ব তেতিয়াহ'লে লং জাম্পত আপোনালোকে ইনক্ৰিজ হ'ব স্পীডৰ খেল এইটো হৈছে স্পীডৰ খেল লং জাম্প যেতিয়া আপোনালোকে 100 মিটাৰ ভাল মাৰিব 30 মিটাৰ্ছ ভাল মাৰিব 40 মিটাৰ্ছ ভাল মাৰিব তেতিয়াহ'লে আপোনালোকৰ অট'মেটিকলি লং জাম্প বাঢ়িব নেক্সট এক্সাৰচাইজ সেইটো হৈছে বাউণ্ডিং যথেষ্ট বঢ়িয়া এক্সাৰচাইজ বাউণ্ডিং আপোনালোকে কেনেধৰণে কৰিব লাগে অকণমান চাব অকণমান দৌৰি লৈ কিনে জাষ্ট এখনৰ পিছত এখন ঘূৰি উঠাব এনেধৰণে বাউণ্ডিঙো কৰিলে কি হয় আপোনালোকে হাইট দিব পাৰিব টেকআপটো ভাল হ'ব তেতিয়াহ'লে আপোনালোকে লং জাম্পটো বেছি দূৰত্ব অতিক্ৰম কৰিব পাৰিব বাউণ্ডিং কৰোঁতে সাধাৰণতে কি হয় আপোনালোকে হয়তো প্ৰথম অৱস্থাত কৰিবলৈ অকণমান অসুবিধা হ'ব ৰানিং স্পীডত শ্ল'লি কৰিব আপোনালোকে এনেধৰণে কৰিব যেতিয়া লাহে লাহে এইখিনি আপোনালোকে অকণমান অকণমান স্পীডটো বঢ়াব যেতিয়া লাহে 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 স্পীডটো বাঢ়িব তেতিয়া ৰানিং স্পীডত এই বাউণ্ডিংটো কৰিবলৈ পাৰিব প্ৰথম অৱস্থাত অকণমান অসুবিধা হয় এখন ভৰি জাম্প ল'ব নেক্সট ভৰিখন জাম্প ল'ব ঠিক এনেধৰণে বাউণ্ডিংটো আপোনালোকে কৰিবলৈ চেষ্টা কৰিব হাইট দিব ঘুটনাটো যিমান পাৰে ওপৰলৈকে উঠাবলৈ চেষ্টা কৰিব এতিয়া নেক্সট এক্সাৰচাইজটো হৈছে সেইটো ওৱান লেগ জাম্প কৰিব আপোনালোকে ওৱান লেগ জাম্প যিমানে কৰিব সিমানে ভৰিত পাৱাৰ বাঢ়িব আপোনালোকৰ ওৱান লেগ জাম্পটো কেনেকুৱা হয় মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ সেইটো
এইটো কওঁ আমি ওৱান লেগ জাম্প, এইটো জাম্প কৰিলে কি হয় আমাৰ ভৰিৰ ঠাই মাচুলত কাপ মাচুলত নতুবা ঘুটনাত যথেষ্ট পাৱাৰ বাঢ়ে আৰু পাৱাৰ বাঢ়িলে যেতিয়া পাৱাৰ আহিব তেতিয়া আমাৰ 100 মিটাৰ স্পীড হ'ব, তাৰপিছত আপোনালোকৰ হাইট দিব পাৰিব, জাম্পটো বেছি হ'ব, গতিকে আপোনালোকৰ জাম্পটোৰ দূৰত্বটো বাঢ়িব। এইকেইটা এক্সাৰচাইজ নেক্সট আমি এক্সাৰচাইজ কৰিম, সেইটো হৈছে আপোনালোকৰ ব্ৰড জাম্প, যিটো খাৰা খাৰা যিটো জাম্প কৰে আমি এইধৰণে। এইটো আমি ভেকুলী জাম্প বুলি ক'ব পাৰোঁ অসমীয়াত, এইটো হৈছে ব্ৰড জাম্প। এইটো যেতিয়া আপোনালোকে কৰিব যথেষ্ট যথেষ্ট পাৱাৰ বাঢ়িব আপোনালোকৰ ভৰিত আৰু আপোনালোকে লং জাম্পটো যথেষ্ট ভাল কৰিব পাৰিব। এই চাৰিটা এক্সাৰচাইজ মোৰ যথেষ্ট ফেভাৰেট, আগৰ পৰাই মই এই চাৰিটা এক্সাৰচাইজত মই গুৰুত্ব দিওঁ আৰু মই বিচৰা ধৰণে যিখিনি মাৰিব বিচাৰিছিলোঁ সেইখিনি লং জাম্প মাৰিব পৰা হৈছোঁ এইকেইটা এক্সাৰচাইজ কৰি। গতিকে আপোনালোকেও এইকেইটা এক্সাৰচাইজ নিয়মীয়াকৈ কৰক, আপোনালোকে 19 ফুট 20 ফুট আৰামত লং জাম্প মাৰিব পৰা হ'ব। গতিকে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। আই হোপ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাইছে, যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু শেষৰ সকলোৰে মংগল কামনা কৰিছোঁ। জয়া অসম, ধন্যবাদ।